evening everyone, hope you all are fine. So here I am with a very interesting and new video from the chapter Sexual Reproduction in Flowering Plant. Welcome to my channel Biofusion. আজিৰ টপিকটো লৈছো মই সপুষ্পক উদ্ভিদৰ যৌন প্ৰজনন নামৰ চেপ্টাৰৰ পৰা। টপিকটো হ'ল এমব্ৰায়ো সেকৰ ষ্ট্ৰাকচাৰ বা ভ্ৰূণস্থলীৰ গঠন। অকল এইটো পিকচাৰেই বোৰ্ডৰ কাৰণে আঁকিব আহে। ডাইৰেক্টলি বোৰ্ডত দেখা যাব যে কোৱেশ্চন আহি গৈছে, ড্ৰ দ্য লেভেলড ডায়াগ্ৰাম অফ এ ষ্ট্ৰাকচাৰ, ড্ৰ এ ফাইন ডায়াগ্ৰাম অফ এমব্ৰায়ো সেক। সো এনেকুৱা ধৰণৰ কোৱেশ্চন আহি থাকে আৰু এনেকুৱা অসমীয়াত আহিব যে ভ্ৰূণস্থলীৰ এটা আদৰ্শ গঠন চিত্ৰিত কৰা, ভ্ৰূণস্থলীৰ গঠন চিহ্নিত চিত্ৰৰ সহায়ত ভ্ৰূণস্থলীৰ গঠন আঁকা, এনেকুৱা ধৰণৰ কোৱেশ্চন আহা দেখা যায়। সেইকাৰণে আজি গঠন লৈ এই ভিডিঅ'টো বনাই আছোঁ। তো গঠনটো মই নিট লেভেলত অলপ তোমালোকক জনাম যে এইবিলাক বস্তু আসলে কি আৰু ইয়াৰ কাম কি, ফাংচনবিলাক জানিবৰ চেষ্টা কৰিম। সো টুডে দ্য টপিক ইজ দ্য এমব্ৰায়ো সেক, দ্য ষ্ট্ৰাকচাৰ এণ্ড ফাংচন। লেটছ বিগিন। তো মই তোমালোকৰ সময় বচোৱাৰ কাৰণে আগতে আঁকি থৈছোঁ মই ধুনীয়াকৈ, যাতে সময় যাতে নষ্ট কৰিব নালাগে। আৰম্ভ কৰোঁ। চ' এই যে ষ্টেজটো এইটো যে দেখি আছা, এইটো হ'ল এমব্ৰায়ো সেক। তো মই অলপ তোমালোকৰ জনাব খোজোঁ এইটো বস্তু ক'ত প্লাণ্টত থাকে আৰু এই বস্তুটোৰ কেনেকৈ ফৰ্মেশ্যন হয়, অলপ ইয়াতে লক্ষ্য কৰা। চ' তোমালোকৰ ইয়াৰ আগৰ ভিডিঅ'বিলাকত মই এনেকুৱা ধৰণৰ এটা কি দেখাইছিলোঁ, ষ্ট্ৰাকচাৰ দেখাইছিলোঁ, মনত পৰে না? এনেকুৱা ধৰণৰ এটা ষ্ট্ৰাকচাৰ আঁকি দেখাইছিলোঁ। চোৱা, আগতে ইয়াত চাবা, ইয়াতে এনেকুৱা ধৰণৰ চোৱা, এইটো মাজত অলপ মই ব্লেক কালাৰ দিওঁ যাতে তোমালোকে বস্তুটো ধৰিব পাৰা। এইটো চোৱা, এনেকুৱা। তো এই যে এইটো যে আঁকিছিলোঁ, এইটোৰ নাম হ'ল অভিউল। চোৱা, এটা ভিডিঅ' আছে ইজ অভিউল, ষ্ট্ৰাকচাৰ অফ অভিউল, প্লাণ্টৰ অভিউলৰ ষ্ট্ৰাকচাৰৰ ওপৰত এটা ভিডিঅ' বনাইছিলোঁ মই। এই অভিউলটোৰ ভিতৰত এই যে ৰেড কালাৰ যিখিনি দেখি আছা, সেইটোৱে এমব্ৰায়ো সেক। এইটোৱে, এই ভিতৰৰ বস্তুটোৱে হ'ল এইটো। তো মই এইটোৰ কিহৰ ষ্ট্ৰাকচাৰ আঁকিছিলোঁ? অভিউলৰ ষ্ট্ৰাকচাৰ এইটো। আৰু অভিউলৰ ভিতৰত থাকে এমব্ৰায়ো সেক। বুজি পালানে? এমব্ৰায়ো সেক। তো এটা অভিউলৰ ভিতৰত অকল এটাই এমব্ৰিয় সেক দেখা যায়, এটাই এমব্ৰিয় সেক থাকে। তো এই এমব্ৰিয় সেক একচুৱেলি কি? ফিমেল প্লাণ্টৰ ফিমেল গ্যামেটোফাইট। ইয়াক কি ক'ব পাৰোঁ? ফিমেল গ্যামেটোফাইট। ফিমেল গ্যামেটোফাইট বুলি ক'ব পাৰি, আৰু অসমীয়াত ইয়াক ভ্ৰূণস্থলী বুলি ক'ব পাৰি। এতিয়া য'ত ভ্ৰূণটো থাকে তাক ভ্ৰূণস্থলী কোৱা হয়। তো এমব্ৰায়ো সেক, য'ত এমব্ৰায়ো থাকে। সেক মানে কি? নামটো পোষ্টমৰ্টম কৰোঁ। এমব্ৰায়ো মানে তো এমব্ৰায়ো ভ্ৰূণ, আৰু সেক মানে মোনা, মানে যিটোত থাকে মোনাটো বুজি পাইছা? বেগ। সেক মানে বেগ, যিটোৰ ভিতৰত এমব্ৰায়োটো থাকে, সেইটো কোৱা হয় এমব্ৰায়ো সেক। তো এইটোৱে যিটো পিকচাৰ তোমালোকে দেখা পাই আছা, দিছ ইজ প্ৰি ফাৰ্টিলাইজেশ্যন, মানে ফাৰ্টিলাইজেশ্যনৰ আগৰ অৱস্থা। এতিয়া ফাৰ্টিলাইজেশ্যন হোৱা নাই, হোৱাৰ আগৰ অৱস্থা এইটো। তো এইটো এটা মেচিউৰ এমব্ৰিঅ' উইথ অল দ্য চেলছ প্ৰেজেণ্ট ইট। চ' ইয়াতে যিমানকেইটা চেল দেখুওৱা হৈছে তোমালোকৰ সেইবিলাকেই বৰ্ণনা। এতিয়া গম পাইছানে মই কোনটো বস্তু আজি পঢ়াই আছোঁ? অভিউলৰ ভিতৰত থকা এমব্ৰায়ো সেক এইটো, আৰু তাৰে ষ্ট্ৰাকচাৰ এইটো। ঠিক আছে, বুজি পালা? অ'কে। তো এইটো ফৰ্মেশ্যন কেনেকৈ হয়, এই যে এইটো যে ফৰ্মেশ্যন হ'ল এনেকুৱা, ইমানকেইটা চেল থকা এটা সেক তোমালোকে দেখা পাই আছা, এইটো ফৰ্মেশ্যন কেনেকৈ হ'ল, আৰু সেই ফৰ্মেশ্যনটো আমি ইয়াৰ আগৰ টপিকটোত পঢ়িছোঁ। সেইটো কেনেকুৱা নাম আছে চোৱা টপিকটোত, মেগা স্পৰোজেনেচিছ। মেগা স্পৰোজেনেচিছ নামৰ এটা টপিক আছে চোৱা। তাতে এইটো কেনেকৈ তৈয়াৰ হয়, কেনেকৈ প্ৰথমে মিঅ'চিছ হয়, তাৰপিছত কেনেকৈ মাইটোচিছ হয়, কেনেকৈ এইটো তৈয়াৰ হয়, সেইখিনি কথা ইয়াৰ আগৰ ভিডিঅ'টোত আলোচনা আছে। ভিডিঅ'টোৰ নাম মেগা স্পৰোজেনেচিছ। কি আছে? মেগা স্পৰোজেনেচিছ বুলি লিখা আছে, নাইবা অসমীয়াত তাকে লিখা আছে স্ত্ৰী ৰেণু জনন প্ৰক্ৰিয়া। তোমালোকে সেইটো চাই লোৱা আৰু এইটো তেনেহ'লে ভালকৈ বুজিবা। ঠিক আছে, অ'কে। তো এইটো কি প্ৰক্ৰিয়াৰ দ্বাৰা এনেকুৱা হৈছে, সৃষ্টি হৈছে এনেকুৱা? কি প্ৰক্ৰিয়াৰ দ্বাৰা? দ্য প্ৰচেছ ইজ কল্ড মেগা স্পৰোজেনেচিছ। অসমীয়াত কোৱা হৈছে স্ত্ৰী ৰেণু জনন প্ৰক্ৰিয়াৰ দ্বাৰা এইটো গঠন হৈছে। ঠিক আছে। চ' দিছ এমব্ৰায়ো সেক ফৰ্মেশ্যন টেক্স প্লেচ বাই দ্য প্ৰচেছ কল্ড মেগা স্পৰোজেনেচিছ। তো সেইটো এটা ব্ৰড কুৱেশ্যন পৰীক্ষাত আহি থাকে। তো আজিৰ ষ্ট্ৰাকচাৰ লৈ আলোচনা কৰোঁ যে এই এমব্ৰায়ো সেকত কি কি চেল আছে আৰু এই চেলবিলাকৰ ফাংচন কি। ৰেডি? অ'কে। চোৱা, মই অসমীয়া দিও লিখি দিছোঁ, ইংলিছতো লিখি দিছোঁ, আৰু এইটোৱে একমাত্ৰ অসমীয়া চেনেল এংলো এছামিছৰ নিট লেভেল বায়'লজি চেনেল, য'ত ইংলিছৰ লগে লগে অসমীয়া দিও বুজোৱা হয়। ইয়াৰ বাহিৰে আৰু এনেকুৱা ধৰণৰ কোনো চেনেল নাই।
যদিও দুই এটা চেনেল আছে তেওঁলোকে ইংলিছ বা হিন্দীৰে কথা পাতে তো ঠিক আছে দিয়া তো অসমৰ কাৰণে কোনে কথা পাতিব হিয়াৰ আই এম ইয়াত চোৱা ক্লিয়াৰলি এটা এম্ব্ৰায়'চেকৰ পিকচাৰ দেখা পাই আছা এম্ব্ৰায়'চেকত কেনেকুৱা হয় প্ৰথম অৱস্থাত তোমালোকে জানা এম্ব্ৰায়'চেকত প্ৰথমে এটা দুটা তিনিটা চাৰিটা পাঁচটা ছয়টা সাতটা আঠটা এনেকুৱা আঠটা নিউক্লি ডিভিজন হয় মাইটোসিস 3 বাৰ মাইটোসিস হয় সব আগৰ ভিডিঅ'ত লিখা আছে 3 বাৰ মাইটোসিস হোৱাৰ পিছত এনেকুৱা ধৰণৰ 8টা নিউক্লি তৈয়াৰ হয় কিমানটা 8 নিউক্লি 8 নিউক্লি তৈয়াৰ হয় 8 নিউক্লি কিয় লিখি আছো নিউক্লিয়াছ ইজ এ সিঙ্গুলাৰ ওয়ার্ড নিউক্লিয়াছ তো হল সিঙ্গুলাৰ ওয়ার্ড নিউক্লি হল প্লুরাল কাৰণ ইয়াত 8টা নিউক্লিয়াছ ক'ব নোৱাৰি নিউক্লিয়াছ লিখিলে ভুল হ'ব নিউক্লি লিখিব লাগিব সো 8 নিউক্লি ইয়াত আছে 8 নিউক্লি সব কেইটাই হ্যাপ্লয়েড হ্যাপ্লয়েড এইটো হ্যাপ্লয়েড সব কেইটা হ্যাপ্লয়েড ওকে সো এই হ্যাপ্লয়েড কেইটা কি হৈছে এটা অ্যাৰেঞ্জ হৈছে ৰিঅ্যাৰেঞ্জ আৰু এইবিলাক যে নিউক্লিয়াৰ এইবিলাকক আমি ক'ব পাৰো ফ্ৰী নিউক্লিয়াৰ ডিভিজন এনেকুৱা হৈছে তো ফ্ৰী নিউক্লিয়াৰ ডিভিজন কাক কোৱা হয় সিদিনা অলপ কৈছো আজি কৈ দিও ফ্ৰী নিউক্লিয়াৰ ডিভিজন মানে এইবিলাক নিউক্লি ডিভিজন হয় এনেকুৱা এটা সেলতে আছে সোয়া দিস ইজ ওয়ান সেল কমপ্লিট সেল এটো এটা কমপ্লিট সেলৰ ভিতৰতে 8টা নিউক্লি আছে এনেকুৱা তো 8টা নিউক্লি এটা সেলৰ ভিতৰতে আছে আৰু সেল বিলাকৰ এই নিউক্লি বিলাকৰ চাৰিওফালে কোনো ধৰণৰ সেল ওয়াল ফৰ্মেশন হোৱা নাই বুজি পাইছা নাই তো উইদাউট সেল ওয়াল এই সেল বিলাকক এনেকুৱা ধৰণৰ ডিভিজনক কোৱা হয় কেৰিঅকাইনেসিস not followed by cytokinesis or karyokinesis হৈছে কিন্তু ইয়াত কোনো ধৰণৰ কোষ বেৰ বা সেল ওয়ালৰ ফৰ্মেশন হোৱা নাই তো সেল ওয়াল ফৰ্মেশন নোহোৱাৰ কাৰণে সেলৰ ভিতৰত সবকেইটা নিউক্লি ইয়াত হাতুৰি আছে কাৰণে ইয়াক কোৱা হয় ফ্ৰী নিউক্লিয়াৰ আৰু এই ডিভিজনটক এনেকুৱা ধৰণৰ ডিভিজনক কোৱা হয় ফ্ৰী নিউক্লিয়াৰ ডিভিজন মনত ৰাখিবা তো ফ্ৰী নিউক্লিয়াৰ ডিভিজন এটা ইম্পৰ্টেন্ট টপিক হ'ব পাৰে ইয়ৰ কাৰণে নিটৰ কাৰণে যে কোন ধৰণৰ ডিভিজন এম্ব্ৰায়'চেকৰ ভিতৰত হয় তুমি ক'ব লাগিব যে মাইটোসিসটো কেনেকুৱা মাইটোসিস ফ্ৰী নিউক্লিয়াৰ ডিভিজন তো ইয়াত দা নিউক্লিয়াৰ ডিভিজন হৈ থাকে নিউক্লিয়াছটো ডিভিজন হৈ থাকে কিন্তু সেল ওয়াল ফৰ্মেশন নহয় পিছত গৈ হয় দেৰিকৈ তো এতিয়া কি হ'ব এই 8টা সেল কি হ'ব নিজৰ পজিশন চেঞ্জ কৰিব নিজৰ পজিশন কেনেকুৱা পজিশন সোয়া ইয়াৰ এই তিনটা গুছি যাব ওপৰত আৰু দুটা আহিব মাজত আৰু বাকি তিনটা গুছি যাব তলত সো এনেকুৱা তো মাজৰ দুটা নিউক্লিয়াছ মাজত আহি গল ইয়াত দুটা ইয়াত তিনটা তো টোটাল কেইটা হল 1 2 3 4 5 6 7 8 সো 8টা নিউক্লি আছে ইয়াতে তো 8টা নিউক্লি এনেকুৱা পজিশন লৈ ললে সো এই যে তিনটা সেল যে পজিশন ইয়াত ললে এই পজিশনটোৰ নাম হল সালাজাল এন্ড কি কোৱা হয় সালাজাল এন্ড অসমীয়াত কোৱা হয় ডিম্বক মূলৰ দিক সালাজাল এন্ডৰ উল্টা ফালক কোৱা হয় মাইক্ৰোপাইলাৰ এন্ড তো মাইক্ৰোপাইলা মানে ইফালে যে এটা ফুটা থাকে যেটো ফুটা দি পলেন টিউব ঘুমায় হেটো কোৱা হয় মাইক্ৰোপাইল আৰু ইফালৰ মাথাটক হেকাৰণে হিফালৰ সাইডটক কোৱা হয় মাইক্ৰোপাইলাৰ এন্ড বা ডিম্বক ৰন্ধ্ৰৰ দিক তো ইফালে সালাজাল এন্ড এই যে তিনটা সেল যে ওপৰত একেলগে হৈ সেল ওয়াল ফৰ্মেশন হৈছে এইটো ধৰা সেল ওয়াল ফৰ্মেশন হৈছে সেল ওয়াল ফৰ্মেশন হোৱা এই তিনটা সেলক একেলগে কোৱা হয় এন্টিপডাল সেলস ইয়া তিনটা সেল 1 2 3 উইথ 3 নিউক্লিয়াছ তিনটা সেলক কোৱা হয় এন্টিপডালস বা এন্টিপডাল সেল অসমীয়াত কোৱা হয় প্ৰতিপদ কোষ তো এই সালাজাল এন্ড সালাজা মানে কি আকো সালাজা মানে এই যে বৰখুনৰ লগত যে বৰফ পৰে হয় নাই এনেকুৱা ঘুৰণীয়া বৰফ পৰে যে সেই বৰফ বিলাকক কোৱা হয় সালাজা গ্ৰীক ভাষাত তাৰ পৰা হেটো লোৱা হৈছে শব্দটো কাৰণ বেলেগ আছে মই কাৰণটো ইমান এতিয়া বৰ্ণনা কৰিব নখুজু যেহেতু তোমালোকে এইচএস লেভেলত বিএসসি বা এমএসসি হলে মই আলোচনাটো কৰিলো হয় কিয় ইয়াৰ নাম সালাজাল এন্ড ইমান সময় নষ্ট নকৰো সালাজাল এন্ডৰ ফালে যিখিনি এন্টিপডাল সেল আছে তো সালাজাল এন্ডৰ ফাংশন কোনোবা যদি হুদে সালাজাল এন্ডৰ কাম কি তো সালাজাল এন্ড দি একচুয়ালি এই এম্ব্ৰায়'চেক আৰু নিউ সেলুলাৰ সেল ইয়াত চাৰিওফালে নিউ সেলুলাৰ সেল আছে এই নিউ সেলুলাৰ সেল বিলাকক নিউট্ৰিশন যোগান ধৰে এই ফালে দি ফানিকল দি গৈ নিউট্ৰিশনটো হুমাই সালাজাল এন্ড দি নিউ সেলুলাৰ সেলত তো নিউ সেলুলাৰ সেল আৰু এম্ব্ৰিয়'চেকত নিউট্ৰিশন যোগান ধৰা এৰিয়াটো হল সালাজাল এন্ড বুজি পালানে ওকে দেন হোৱাট ইজ দ্য ফাংশন অফ এন্টিপডালস
এন্টিবডাল সেলৰ কাম কি এই তিনটা যে ইয়াত তৈয়াৰ হৈছে এইবিলাক সব নিউক্লি কিন্তু হ্যাপ্লয়েড তো এন্টিবডাল সেলৰ নিউক্লি কেইটাও হ্যাপ্লয়েড এতিয়া এই এন্টিবডাল সেল কেইটাৰ ফাংশন বেছিভাগৰ ক্ষেত্ৰতেই ফাংশন ই নিউট্ৰিচিয়াছ ইয়াৰ ভিতৰত ফ্যাট প্ৰটিন এইবিলাক জমা হৈ থাকে আৰু ই নিউট্ৰিশন প্ৰভাইড কৰে কাক এই যে এই এমব্ৰায়োচেকত আৰু ই ডেভেলপিং এমব্ৰায়ো এই এমব্ৰায়োটো যে ডাঙৰ হ'ব এমব্ৰায়োটো এইটো আফটাৰ ফাৰ্টিলাইজেশ্যন এইটো যেতিয়া জাইগট হ'ব এতিয়া এইটো এমব্ৰায়োলৈ ৰূপান্তৰিত হ'ব এই এমব্ৰায়োটোক নিউট্ৰিশন যোগান ধৰিব এন্টিপডাল সেলে but not for all the species সব স্পিচিছ সব প্লান্টৰ কাৰণে এটো একে নহয় বেলেগ প্লান্টৰ ক্ষেত্ৰত বেলেগ কিছুমান প্লান্টৰ ক্ষেত্ৰত এন্টিপডাল সেলে নিউট্ৰিশন যোগান ধৰে থ্ৰু দা ডেভেলপিং এমব্ৰায়ো কিছুমান ক্ষেত্ৰত কিছুমান সিডত কি হয় ফাৰ্টিলাইজেশ্যনৰ পিছত এন্টিপডাল সেল ডিজেনাৰেট হৈ যায় নাইকিয়া হৈ যায় বুজি পাইছা নাই তো দা ফাংশন অফ এন্টিপডালস actually unknown কিছুমান প্লান্টৰ ক্ষেত্ৰত এটো ফাৰ্টিলাইজেশ্যনৰ পিছত ডিজেনাৰেট হৈ যায় কিছুমান প্লান্টত কি হৈ যায় ইনটেক্ট থাকি যায় ফাৰ্টিলাইজেশ্যনৰ পিছত ই থাকি যায় আৰু ই নিউট্ৰিশন প্ৰভাইড কৰে টু দা ডেভেলপিং এমব্ৰায়ো ওকে বুজি পালা ফাংশন ওকে নাও ইয়াতে চোৱা তিনটা সেল তলৰ ফালে এৰেঞ্জ হৈছে এইটো এটা এই ব্লু কালাৰৰ মই যে কালাৰ দিছো এই ব্লু কালাৰৰ দুটা সেলক আমি কম সাইনাৰ্জিডস কি কম সাইনাৰ্জিডস আৰু সাইনাৰ্জিডসৰ লগত আৰু এটা ৰেড কালাৰৰ দেখি আছে এইটো মেইন সেল একচুয়ালি গুটেই এমব্ৰায়োচেকৰ ভিতৰত এইটোই মেইন সেল ইয়াক আমি এগ বা ডিম্বাণু বুলি কম আৰু সাইনাৰ্জিডক অসমীয়া সহকাৰী কক বুলি কম এই এগ আৰু সাইনাৰ্জিডক এই তিনটা একেলগে থকাৰ কাৰণে এওঁলোকক এগ এপাৰেটাছ বুলি কোৱা হয় কি কোৱা হয় এগ এপাৰেটাছ ইয়াক কোৱা হয় কিবা ডিম্বক সংঘ না বা কিবা এটা শব্দ অসমীয়া আছে মই পাহৰিলো এগ এপাৰেটাছটো বুজিছে তোমালোকে তো এগ এপাৰেটাছ মানে এগ আৰু সাইনাৰ্জিডস একেলগে যেটো সংঘ তৈয়াৰ কৰিছে একেলগে যেটো এপাৰেটাছ তৈয়াৰ কৰিছে সেই কাৰণে ইয়াক কোৱা হৈছে এগ এপাৰেটাছ তো ক'ব পাৰো যে এগ এপাৰেটাছত কি সেল থাকে কবা যে এগ সেল এণ্ড টু সাইনাৰ্জিড সেল কি সেল সাইনাৰ্জিড সেল তো এতিয়া হোৱাট ইজ দ্য ফাংশন অফ দিস টু সাইনাৰ্জিডস দিস সাইনাৰ্জিডস মানে সহায় কৰে তো ইয়ে একচুয়ালি ডিউরিং ফার্টিলাইজেশন যেতে ফার্টিলাইজেশন হ'ব ইয়াৰ পৰা পলেন টিউব আহি এইফালে দি হুমাব এই পলেন টিউব আহি যিকোনো এটা সাইনাৰ্জিডত হুমাব এইটো নহলে এইটো তো পলেন টিউব এনেকুৱাকৈ আহিব পলেন টিউব এনেকৈ আহি যিকোনো এটা সাইনাৰ্জিডৰ ভিতৰত হুমাই যাব বুজি পালা নাই পলেন টিউবটো যিকোনো সাইনাৰ্জিডৰ ভিতৰত পলেন টিউবটো হুমাই যাব আৰু ইয়াৰ পৰা নিউক্লিয়াছ যেটো আসলে এইটো নিউক্লি এইটো পলেনৰ নিউক্লি সেই নিউক্লি দুটা ইয়াৰ ভিতৰত ৰিলিজ হ'ব তো আৰু পিছত গৈ এই নিউক্লি বিলাক এই ফাৰ্টিলাইজেশ্যন কৰোতে গাইড কৰিব কোনে কৰিব সাইনাৰ্জিডস আৰু আফটাৰ ফাৰ্টিলাইজেশ্যন এই সাইনাৰ্জিডস দুটা কি হৈ যাব গায়ব হৈ যাব ডিজেনাৰেট হৈ যাব সো আফটাৰ ফাৰ্টিলাইজেশ্যন সাইনাৰ্জিডস সেলস উইল ডিজেনাৰেট তো এন্ড দ্য ফাংশন অফ সাইনাৰ্জিডস ইজ হেল্প ইন ফাৰ্টিলাইজেশ্যন এন্ড হেল্প ইন guide the pollen tube for fertilization तो कुछ भी बोल सकते हो तो that pollen tube will enter one of the synergids মনত ৰাখিবা আৰু পিছত গৈ সাইনাৰ্জিডস ফাৰ্টিলাইজেশ্যন শেষ হোৱাৰ পিছত যেতিয়াই ইয়াৰ পলেনৰ যেটো নিউক্লি ইয়াৰ লগত গৈ যেতিয়া ফাৰ্টিলাইজ কৰিব লগে লগে সাইনাৰ্জিডস ডিজেনাৰেট হৈ যাব নাইকিয়া হৈ যাব আৰু সাইনাৰ্জিডছত কিছুমান থিকিং সেল আছে কিছুমান থিক সেল ঠিক মানে মোটা অলপ ডাট সেল আছে এই মোটা বা ডাট সেল কিছুমান তোমালোকক গ্ৰীন কালাৰে মই ইয়াত আঁকি দেখাইছো এই গ্ৰীন কালাৰে যে ডাট সেল বিলাক আঁকি দেখাইছো অন সাইনাৰ্জিডস আৰু হেনেকুৱা ডাট বা থিকেনিং টিস্যু পোৱা যায় কাৰ ওপৰত এই সাইনাৰ্জিডসৰ ওপৰত তোমালোকে সাইনাৰ্জিডসৰ ওপৰতে দেখা পাইছা এইবিলাক সেল এই যে এইবিলাক সেল যে মই আঁকিছো দিস সেলস আর দিস থিক টিস্যু on the synergids is called filiform apparatus yak koa hoy filiform apparatus aru ei filiform apparatus or function hol the function of filiform apparatus to guide the pollen tube to enter to the embryosacc ভিতৰত মাইক্ৰোপাইলাৰ এন্ড দি যেতিয়া এই যে আহিল পলেন টিউবটো গাইড কৰি ভিতৰত যে হুমাই দিব লাগিব এই ভিতৰত হুমাই দিয়াৰ কাৰণে হেল্প কৰিব কোনে ফিলিফৰ্ম এপাৰেটাছে the function of filiform apparatus it is a thick cell found on the it's a thick tissues found on the synergids and it helps or it guide the pollen tube to enter into the
এমব্ৰায়'চেক তো এমব্ৰায়'চেকৰ ভিতৰত সোমাবৰ কাৰণে সাইনাৰ্চিটৰ ভিতৰত সোমাবৰ কাৰণে পলেন টিউবক গাইড কৰে কোনে ফিলিফৰ্ম এপাৰেটাছে সহায় কৰে কোনে পলেন টিউবৰ ভিতৰত সোমা পলেন টিউব তোমালোকক পলেন টিউব কৈ আছোঁ একচুৱেলি পলেন টিউব মানে তোমালোকৰ অসমীয়াত কি কোৱা হয় পৰাগৰেণু দণ্ড তো এইটো ফাৰ্টিলাইজেশ্যন হোৱাৰ কাৰণে নিষেচন হোৱাৰ কাৰণে দণ্ডটো সোমাব লাগে তো তোমালোকক যেতিয়া মই ইয়াৰ পিছৰ ভিডিঅ'টোত নিষেচন পঢ়াম বা ফাৰ্টিলাইজেশ্যন পঢ়াম তেতিয়া তোমালোকে ভালকৈ বুজিবা যে কেনেকৈ পলেন টিউব আহি সোমায় আৰু কোনে হেল্প কৰে কাৰ লগত কি হয় সব কথা তাতে গম পাবা কিন্তু আজি যিহেতু এমব্ৰায়'চেকৰ বুজাই আছোঁ গতিকে আজি আৰু সিমান ডিটেইলছকৈ মই ইয়াতে নাকো এই পলেন টিউবটো হয়নে নাই পলেন টিউবটো ইয়াৰ পৰা মুচি দিছোঁ মই Okay, so the function of filiform apparatus to guide the pollen tube into the embryo sac. So, ই গাইড কৰে আৰু থাকিল আমাৰ এগ বা ডিম্বাণু এইটোৱে হ'ল এই এমব্ৰায়ো চেকৰ মেইন সেল যিটোৱে ফাৰ্টিলাইজ হোৱাৰ পিছত কি হ'ব এইটো এমব্ৰায়লৈ ট্ৰান্সফৰ্ম হ'ব দিছ এক্সেল ইজ অলছ' হেপ্লয়েড এইবিলাক হেপ্লয়েড সব হেপ্লয়েড ইয়াত যিমান নিউক্লিয়াছ দেখি আছে সব হেপ্লয়েড তো এই হেপ্লয়েডটো পিছত কি হৈ যাব ফাৰ্টিলাইজ হোৱাৰ পিছত ই হৈ যাব ডিপ্লয়েড আৰু ই জাইগট ফৰ্মেশ্যন কৰিব জাইগট হোৱাৰ পিছত এই সেলটো এমব্ৰায়ো হ'ব ভ্ৰূণলৈ বিকশিত হ'ব বুজি পাইছা না এইটোৱে মেইন সেল তাৰ মানে দিছ ইজ দ্য মেইন সেল এক্সেল ডিম্বাণু তাৰপিছত এই ডিম্বাণুৰ এই দুটা সাইনাৰ্জিছ একচুৱেলি সহকাৰী মানে কম্পানিয়ন তেওঁলোকে সহায় কৰে ফ্ৰেণ্ড সখী এই দুটাই এই একটক সহায় কৰে ফাৰ্টিলাইজেশ্যনৰ কাৰণে সহায় কৰে বুজিবা তো সিম্পল কথাত লিখি দিবা ইট দ্য ফাংশন অফ সাইনাৰ্জি দ্য ফাংশন অফ সাইনাৰ্জি টু হেল্প ইন ফাৰ্টিলাইজেশ্যন বুজি পাইছা নাই ফাৰ্টিলাইজেশ্যনত হেল্প কৰে ডিউৰিং ফাৰ্টিলাইজেশ্যন একচুৱেলি তো আহিলোঁ মাজৰটো তো মাজৰ দুটা নিউক্লিয়াছ দেখা পাইছা ইটছ এইটো এন তো ইয়াত একচুৱেলি দুটা এন আছে হেপ্লয়েড তো ইয়াত এই দুটা নিউক্লিয়াছক কোৱা হয় পোলাৰ নিউক্লি কি কোৱা হয় পোলাৰ নিউক্লি বা চেণ্ট্ৰেল নিউক্লি বুলি ক'ব পাৰি অসমীয়া ধ্ৰুৱীয় কোষ কেন্দ্ৰ কোৱা হয় যদি কোষ কেন্দ্ৰ আছে তেনেহ'লে কোষটো ক'ত একচুৱেলি কোষটো হ'ল এইটো কোষ মই ইয়াতে আঁকা নাই একচুৱেলি কিন্তু কোষ যদি আঁকিব খোজোঁ তেনেহ'লে এনেকুৱাকৈ আঁকিম এইটো যে মই যিমানখিনি এৰিয়াটো কভাৰ কৰি আছোঁ সেই এৰিয়াখিনি একচুৱেলি এই যে যিখিনি এৰিয়া কভাৰ কৰিলোঁ এই এৰিয়াখিনি একচুৱেলি আমি কাৰ কোষ তেনেহ'লে এইটো এৰিয়া এই কোষ কেন্দ্ৰৰ কোষ তো এই যে কোষটো যে আঁকিলোঁ ভিতৰৰ যে এৰিয়াখিনি এইখিনি বাকী এইখিনি এটা কোষ গোটেইখিনি ডাঙৰ সেল এটা এই সেলটোৰ নাম হ'ল চেণ্ট্ৰেল সেল বা কেন্দ্ৰীয় কোষ মাজত যেহেতু সেইকাৰণে ইয়াক চেণ্ট্ৰেল সেল বা কেন্দ্ৰীয় কোষ কোৱা হয় তো এই যে পোলাৰ নিউক্লি দুটা ইয়াৰো ফাংশন আছে ই কি কৰিব যেতিয়া ফাৰ্টিলাইজেশ্যন হ'ব একচুৱেলি পলেন তোমালোকে যে পলেন আঁকা এইটো হ'ল পলেনত দুটা জেনেৰেটিভ নিউক্লিয়াছ থাকে যেতিয়া ফাৰ্টিলাইজেশ্যন পঢ়াম তেতিয়া বুজাম ভালকৈ এই দুটা হ'ল জেনেৰেটিভ নিউক্লিয়াছ এই নিউক্লিয়াছৰ এটা এই এগক ফাৰ্টিলাইজেশ্যন কৰে আৰু এটা গৈ এই মিডিলৰ লগত ফাৰ্টিলাইজেশ্যন কৰে তো ইয়াত অলৰেডি দুটা এন থাকে হৈ যায় তিনিটা এন তো ইয়াত ট্ৰিপল ফিউশ্যন বা ট্ৰাইছ এন সৃষ্টি হয় আৰু পিছত ইয়াত ফাৰ্টিলাইজেশ্যনৰ পিছত এই পোলাৰ নিউক্লি আৰু চেণ্ট্ৰেল সেলে এণ্ডোস্পাৰ্ম ফৰ্মেশ্যন কৰে এণ্ডোস্পাৰ্ম মানে নিউট্ৰিচিয়াছ টিস্যু যিবিলাকে নিউট্ৰিশ্যন ভৰ্তি হৈ থাকে ফাৰ্দাৰ সেইবিলাকে তোমালোকে যে সিড এটাৰ ভিতৰত যে কোটালেডছ দেখা তোমালোকে কোটালেডছৰ ভিতৰত কিছুমান যেনেকুৱা মনকট সিডবিলাকত কি থাকে নিউট্ৰিশ্যন ভৰ্তি হৈ থাকে ইন এণ্ডোস্পাৰ্ম সেই এণ্ডোস্পাৰ্মটো ফৰ্মেশ্যন হয় আফটাৰ ফাৰ্টিলাইজেশ্যন এইটোত যেতিয়া ফাৰ্টিলাইজেশ্যন হয় তেনেহ'লে এইটো এগ ফাৰ্টিলাইজেশ্যন হৈ এমব্ৰায় ফৰ্মেশ্যন হয় মাজৰ এই পোলাৰ নিউক্লিৰ দুটা ফাৰ্টিলাইজেশ্যন হোৱাৰ পিছত এণ্ডোস্পাৰ্মলৈ ডেভেলপ হয় বুজি পালা নাই তো এইখিনি হ'ল গোটেইখিনি এমব্ৰায়ো চেকৰ এটা ফাংচন বুজি পালানে আৰু মাইক্ৰ'পাইলাৰ এণ্ড দি পলেন টিউবটো আহি জেনেৰেলি সোমায় বুজি পাইছা নাই জেনেৰেলি এইফালে দি আহি সোমায় তো এই যে গোটেইখিনি কথা যে মই বুজালোঁ ফাংচনকেইটা মই সামাৰাইজ কৰি দিছোঁ কাৰ কি কাম So before fertilization and after fertilization. Before fertilization, these three cells will be called antibodial cells and they will provide nutrients to some plants, but in some plants it's get degenerate after fertilization and it provide nutrition to the developing embryo in some plant, not for all actually, it's exceptional, but most of the cases after fertilization these antibodial cells get degenerated মৰি যায় নষ্ট হৈ যায় the function there will be three cells in the micropylar endৰ ফালে মনত ৰাখিবা antibodial always salazal endৰ ফালে থাকে সেইফালে থাকে তাৰ অপোজিট হ'ল micropylar end
In this end there will be 3 cells together and they will be called egg apparatus together, and in egg apparatus you will see 1 egg cell and 2 synergid cell. The function of synergid cell is to help in fertilization, help during the fertilization to guide the pollen tube, and the pollen tube will release the nuclei is in one of the synergids during the fertilization. And on the synergid cell there will be thick cells found on the surface of synergids, and the thickening cells or thick cell is called as a filiform apparatus, and the function of filiform apparatus is help to guide the pollen tube during the to inside the embryo sac, guide the pollen tube to get inside the pollen tube through the micropylar end. And the function of egg cell is this is the main cell, egg cell. It is haploid in nature. After fertilization it's from the zygote, that is diploid, and after that zygote developed into embryo. And this in the center this nuclei will be called as a polar nuclei, and here will be 2 nuclei, and this is the large cell and it will be called central cell, and this central cell polar nuclei before fertilization it is twice N and N. After fertilization it will be triplet, it will form a triplet, trisn, 3N, and it will form the endosperm, nutritious tissue for the seed. And this is all about the embryo sac. তোমালোকে I think সবখিনি কথা বুজি পাই গৈছা। সো এতিয়া তোমালোকে যদি এন্ড নিটৰ কাৰণে এটা কোশ্চেন আহে যে ইয়াতে একচুয়ালি কিমান কেটা সেল আৰু কিমান কেটা নিউক্লিয়াস থাকে। তো আমি প্ৰথম নিউক্লিয়াস কেটা কাউন্ট কৰো। সোয়া 1 2 3 4 5 6 7 8, তো টোটাল 8 nuclei, total 8 nuclei, and cell count karo 1 2 3 4 5 6 and the middle one 7, so total 7 celled, 7 celled 8 nucleate stage of embryo sac. তো embryo sac or 8 formation ok কোৱা হয় 7 celled 8 nucleate embryo sac. তো ইয়াতে 7টা সেল আছে আৰু 8টা নিউক্লিয়াই আছে। ঠিক আছে, বুজি পালানে এতিয়া? তো এইটো নিটৰ কোশ্চেন আহাৰ সম্ভাৱনা থাকে। কোশ্চেনটো চাই লবা তোমালোকে। আৰু ইয়াৰ যেতিয়া সেল ওয়াল ফৰ্মেশন নহয়, সেল ওয়াল ফৰ্মেশনৰ আগত এই নিউক্লিয়লাইবিলাক ফ্ৰী নিউক্লিয়াৰ ডিভিজনৰ দ্বাৰা হয় আৰু মাইটোসিছৰ দ্বাৰা হয়। আৰু কেনেকৈ হয় আগৰ ভিডিঅ'ত কোৱা হৈছে। সো আৰু ভিডিঅ'টো লং নকৰো, স্ট্ৰাকচাৰ ডিটেইলছ আলোচনা কৰিলোঁ, প্লাছ এইটো পিকচাৰ তোমালোকে যদি যেনেকুৱা আছে সেনেকুৱা যদি আঁকি দিয়া তোমালোকে বৰ্ডৰ কাৰণে মাৰ্ক পাই যাবা। এণ্ড দিছ ইজ ভেৰি ভেৰি ইম্পৰ্টেণ্ট কুৱেশ্যন। ঠিক আছে, থেংক ইউ এভৰিৱান। যদি মোৰ ভিডিঅ' ভাল লাগে ছাবস্ক্ৰাইবটো কৰিবাই, আৰু মোক হেল্প কৰাৰ এটাই ৰাস্তা, তোমালোকে শ্বেয়াৰ কৰিবা নিজৰ বন্ধুবৰ্গৰ লগত, আৰু চেনেলটো গ্ৰ' হ'ব আৰু মানুহৰ কাৰণে উপকাৰ হ'ব, তোমালোকৰ বন্ধুবৰ্গৰ কাৰণে উপকাৰ হ'ব। বুজি পালানে নাই? আৰু মই ফ্ৰীলি কৰি আছোঁ বস্তুটো। তো মোৰ এই যে কষ্ট এইটো তোমালোকৰ শ্বেয়াৰৰ দ্বাৰাহে মই তাৰ অনুদানটো পাম। তো হয়নে নাই? তো আৰু এটা কথা, তোমালোকৰ যদি এইটো চেপ্টাৰৰ অসমীয়া আৰু ইংলিছ নোট লাগে তেনেহ'লে মোক ডিছক্ৰিপশ্যনত দিয়া ফোন নাম্বাৰত যোগাযোগ কৰিব পাৰা। আৰু ফোন নাম্বাৰ মই সদায় দি থাকোঁ, ভিডিঅ' আৰম্ভণিতে কিজানি ফোন নাম্বাৰ দিয়া হৈছে, আৰু সব ভিডিঅ'তে ফোন নাম্বাৰ দিয়া হৈছে। যদি কাৰোবাৰ কোনোবা ডাউট প্লাছ নোট লাগে মোক যোগাযোগ কৰিবা। সব চেপ্টাৰৰ নোট নাই মোৰ, যিবিলাক চেপ্টাৰ মই মোৰ ইউটিউবৰ প্লেলিষ্টত আছে সেইবিলাক চেপ্টাৰৰ নোট মোৰ আছে। থেংক ইউ এভৰিৱান।